সেইটো হৈছে সুপ্রিম কোর্টৰ পাঁচজনীয়া বিচাৰপীঠে 1951 হ'ব নে 1971 চন হ'ব তাক লৈ মতিউ ৰহমান ডাঙৰীয়া যেটো কেছ কৰিছিল সেই কেছৰ যেটো ৰায় সেই ৰায়টোৰ বিপৰীতে সদৌ ছাত্ৰ সন্থা গণসংগ্ৰাম সমিতিৰ নেতৃত্বত যেটো আন্দোলন আমি কৰিছিলোঁ সেই আন্দোলনটোৰ ঠিক বৈধতা বুলিয়ে ক'ব পাৰি বৈধতা প্ৰতিপন্ন কৰি সুপ্ৰিম কোৰ্টেও সেই সময়ত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হৈ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী ডাঙৰীয়া ৰাজ্য চৰকাৰৰ হৈ সেই সময়ৰ গভৰ্ণৰ পি পি ত্ৰিবেদী আৰু অসম আন্দোলনৰ হৈ প্ৰফুল্ল মহন্ত ভৃগু ফুকন বিৰাজ শৰ্মাৰ নেতৃত্বত আমি 42 জনে সদৌ অসম ছাত্ৰ সন্থা গণসংগ্ৰাম সমিতিৰ স্বাক্ষৰ কৰিছিলোঁ ট্ৰাইপাৰ্টি ষ্টকত আৰু সেই অসম চুক্তিক মানে যোৱা 40টা বছৰে কেন্দ্ৰীয় আৰু ৰাজ্যত থকা চৰকাৰসমূহ মই আজি অনস্বীকাৰ্য ৰাজ্যত আমিও 2টা বছৰ অসম গণ পৰিষদৰ চৰকাৰ চলাইছিলোঁ যিসকলে আমি অসম আন্দোলন কৰি আহিছিলোঁ মই আমি নিজকো বাদ দিয়া নাই যোৱা 40টা বছৰে কেৱল ৰাজনীতি ৰাজনীতি আৰু ৰাজনীতি হ'ল কিন্তু অসম চুক্তিখনৰ ৰূপায়ণৰ ক্ষেত্ৰত কোনেও আন্তৰিকতাৰে কাম নকৰিলে আৰু নকৰিলোঁ যাৰ কাৰণে অসম চুক্তিৰ বিৰুদ্ধে যোৱা 40টা বছৰত কেইবাটাও জাতীয় সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানে বিভিন্ন ধৰণৰ কেছ কাটল হাইকোৰ্ট সুপ্ৰিম কোৰ্টত কৰিলে আৰু কৰাৰ ফলত যদি কোনোবা ৰাজ্য চৰকাৰ এখনৰ সৎ ইচ্ছাও আছিল তেওঁলোকক পূৰণ কৰিবৰ কাৰণে সুপ্ৰিম কোৰ্টৰ যি কেছ চলি আছিল তাৰ কাৰণে কোনেও একো কৰিব নোৱাৰিলে আজি মই শান্তি পাইছোঁ মই যদি আজিৰ পিছত মোৰ কালিও মৃত্যু হয় মই আনন্দিত যে আমি যিসকল 850 শ্বহীদ বুলি কৈছে যিসকল 850 শ্বহীদ হৈছে নিৰ্যাতিত হৈছে আৰু আমি অৰ্ধশ্বহীদ হৈ আছোঁ আজি মোৰ লগতে বহু এনে লোক আছে ঘূনীয়া মোৰো আজি এখন আঁঠুৰ ঘিলা যিহেতু সেই সময়তে ভাঙি দিছে চি আৰ পিয়ে আমি অৰ্ধশ্বহীদ হৈ আছোঁ কিছুমান আমি নিশ্চয় আনন্দিত হ'ম আজিৰ দিনটোত যে বিতৰ্কৰ অন্ত পৰিল আৰু কোনেও যোৱা 40টা বছৰত যিবিলাক মুখ্যমন্ত্ৰী যিবিলাক নেতা পালি নেতাই লেতেৰা ৰাজনীতি কৰিছিল এই লেতেৰা ৰাজনীতিৰ বছৰলৈ 65, 71 আৰু 51 এই লৈ যি ৰাজনীতি কৰিছিল সেই ৰাজনীতিৰ অন্ত পৰিছে আৰু যিসকলে নেকি বিভ্ৰান্ত কৰিব চেষ্টা কৰিছিল 40 বছৰত তেওঁলোকৰ মুখত সুপ্ৰিম কোৰ্টে ছাই সানি দিলে অন্য এটা প্ৰসংগ যিহেতু উপ নিৰ্বাচন আহি আছে 13 তাৰিখে নিৰ্বাচন 13 নৱেম্বৰ নিৰ্বাচন অনুষ্ঠিত হ'ব বৰ্তমানলৈকে কিন্তু চিডলি আসনখনত আপোনালোকৰ BPFৰ ফালৰ পৰাও ঘোষণা কৰা নাই UPFৰ ফালৰ পৰাও একো প্ৰাৰ্থী ঘোষণা কৰা নাই আমাৰ চিডলিৰ যিটো বাই ইলেকশ্যন বিশেষকৈ 5টা ছিটৰ ভিতৰত আমি যিহেতু চিডলিতেই আমি খেলিম আমাৰ অন্য 4খন আসনত আমি তেনেধৰণৰ প্ৰতিদ্বন্দ্বিতা কৰিব পৰা অৱস্থাত নাই আমি চিডলিত যোৱাবাৰ 3000তকৈ কম ভোটত আমি পৰাজিত হৈছোঁ আৰু যিগৰাকী প্ৰাৰ্থী আছিল চন্দন ব্ৰহ্ম সেই সময়ত 3বাৰকৈ তেওঁ কেবিনেট মন্ত্ৰী আছিল তেওঁ আমি অন্যান্য প্ৰাৰ্থীবিলাকে এটা বিশেষ জনগোষ্ঠীৰ ভোট পাবলৈ সক্ষম হৈছিলোঁ সেই একে জনগোষ্ঠীৰ ভোট চন্দন ব্ৰহ্ম ডাঙৰীয়া এটাও পোৱা নাছিলে সেই সময়ত যাৰ কাৰণে তেওঁ সেই তেওঁ হাৰিছে কোনো কাৰণত হাৰিব নালাগে তেওঁ সেই সময়ত গতিকে মই ভাবোঁ এইবাৰ তেওঁলোকে ইতিমধ্যে আজি 1 বছৰৰ পৰাই আমি তেওঁলোকৰ মাজত সোমাইছোঁ বিভিন্ন জনগোষ্ঠীৰ মাজত আমি সোমাইছোঁ আৰু তেওঁলোকে আমাক ভোট দিয়াৰ কাৰণে প্ৰস্তুত হৈছে বড়ো মানুহখিনিতো বাদেই জনজাতি মানুহখিনি বাদেই অন্যান্য জনগোষ্ঠীৰ মানুহেও এইবাৰ BPFৰ পক্ষত থাকিম বুলি আমাক কৈছে হিন্দু মুছলিম খ্ৰীষ্টান যি জনগোষ্ঠীৰ মানুহে নাথাকক আমি এইবাৰ জিকিম যে সেইটো খাটাং কিন্তু মই আপোনালোকৰ জৰিয়তে এটা আহ্বান জনাব খুজিছোঁ ভাৰতীয় জনতা পাৰ্টী লগত যিকেইটা দল আছে তেওঁলোকে এগৰাকী প্ৰাৰ্থী দিছে UPPL তেওঁলোকে একত্ৰিতভাৱে যুঁজিব তাৰ বিপৰীতে যোৱা MP ইলেকশ্যন বাই ইলেকশ্যন গোসাইগাঁও বাই ইলেকশ্যন MCLA ইলেকশ্যনত আমি BJP আৰু BJPৰ মিত্ৰজোঁটৰ বিৰুদ্ধে আমি অকলে যুদ্ধ দি আহিছোঁ আৰু কংগ্ৰেছ আৰু তেওঁলোকে যিসকল আঞ্চলিক ৰাজনৈতিক বা অন্যান্য ৰাজনৈতিক দলক লৈ তেওঁলোকে গোট কৰিছে তেওঁলোকেও নিৰ্বাচন খেলিছে গতিকে মই আহ্বান জনাম
যোৱাবাৰ কোকৰাঝাৰত আমি মাত্ৰ 50,000 কম ভোটত হাৰিছোঁ আৰু কংগ্ৰেছ দলে সেই সময়ত 1,00,000 ভোট পাইছে। এতিয়া কংগ্ৰেছ দলে জানে তেওঁলোকে কোনো কাৰণত তেওঁলোকে বিজয়ী নহয়, তাৰপিছতো তেওঁলোকে প্ৰাৰ্থী দিছে আৰু তেওঁলোকে যদি প্ৰাৰ্থী নিদিলেহেঁতেন তাত আজি এগৰাকী বিজেপি সমৰ্থিত এম পি কম হ'লহেঁতেন। সেই একেই দৃষ্টিভংগী যদি ছিডলিত আজি আহ্বান জনাম কংগ্ৰেছ আৰু কংগ্ৰেছৰ লগত যিকেইটা আঞ্চলিক বা ৰাষ্ট্ৰীয় ৰাজনৈতিক দল আছে তেওঁলোকে প্ৰাৰ্থী দিয়াৰ কাৰণে 3টা বজাত তেওঁলোকৰ বৈঠক আছে আৰু মই আহ্বান জনাম বৈঠকত বহা সকলো পক্ষকে যে আমি বিজয়ী হ'ম ছিডলিত বিপিএফে, কিন্তু আমি আৰু বেছি নিশ্চিত হ'বৰ কাৰণে বিৰোধী পক্ষৰ যদি এটাই প্ৰাৰ্থী হয় তেতিয়াহ'লে আমি বিজয়ী হোৱাত সহজ হ'ব। মানে আপোনালোকে বিৰোধী পক্ষত থকা বুলি দাবী কৰে নেকি? আমি বিৰোধী ঐক্য মঞ্চত নাই, সেইকাৰণে আমি নাম ল'ব খোজা নাই, কাৰো নাম ল'ব খোজা নাই। তেওঁলোকে প্ৰাৰ্থী দিয়াত আমাৰ আমি তেওঁলোকক বন্ধ কৰিব নোৱাৰোঁ। আহ্বানে জনাইছোঁ, আপুনি শব্দটো ভালকৈ শুনা নাই, মই আহ্বান জনাইছোঁ তেওঁলোকক যে যদি বিজেপি আৰু বিজেপি সমৰ্থিত প্ৰাৰ্থী অহা বছৰটোৰ কাৰণে এটা বছৰৰ কাৰণে এগৰাকী বিধায়ক কম হ'ব লাগে তেতিয়াহ'লে তেওঁলোকে নিশ্চয় অৰ্থপূৰ্ণ চিন্তা কৰিব। কিন্তু জাকিৰ হুছেইন ছিগদাৰে কৈছে যে ইউ পি পি এল আৰু বি পি এফ মিলিব বিচাৰিছে কংগ্ৰেছৰ ভয়ত এইবাৰ ছিডলিত। তেওঁ ক'ৰ পৰা এইটো পাইছে মই নাজানো দেই, আপোনাৰ পৰাই মই প্ৰথম শুনিলোঁ। ইউ পি পি এ দলক, ইউ পি পি এল দলক ইতিমধ্যে বিজেপিয়ে সমৰ্থন কৰিছে, এ জি পি আৰু বিজেপিয়ে কেণ্ডিডেট নিদিয়ে তাত। গতিকে যদি তেনেকুৱাকৈ কোনোবাই বিভ্ৰান্তি কৰিবলৈ কৈছে তেতিয়াহ'লে সেইটো তেওঁলোকৰ নিজা কথা। আমি যিটো বিষয় ওলাই আছে, সদৌ বড়ো ছাত্ৰ সন্থাই যিটো ঐক্যৰ কথা ইমান দিনে কৈ আহিছে, সেই ঐক্যটো এম এল এ এম পি ইলেকশ্যনৰ কাৰণে নহয়েই, এম এল এ ইলেকশ্যনৰ কাৰণে নহয়েই। আপোনালোকে নিশ্চয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বক্তব্যটো খুব মন কৰা নাই বহুতেই। তেওঁ বাৰে বাৰে কৈছে 5 বছৰৰ কাৰণে আমাৰ ইউ পি পি এলৰ লগত আমি একেলগে আছোঁ। তাৰপিছত ইউ পি পি এলৰহে দায়িত্ব তেওঁলোকে ওলাই আহিবলৈ তেওঁলোকৰ সাহস আছেনে নাই। আজি আমাৰ হাগ্ৰামৰ মহিলাৰে ডাঙৰীয়া ইউ পি পি এলক আহ্বান জনাইছে, আমি প্ৰত্যেকটা ইলেকশ্যন যোৱা 4টা বছৰে আমি তেওঁলোকৰ বিৰুদ্ধে খেলিছোঁ, বিজেপিৰ বিৰুদ্ধে খেলিছোঁ। এতিয়া যদি ইউ পি পি এল বি পি এফ লগ লাগিব লাগে তেতিয়াহ'লে আমিতো তাৰ পৰা ক'ৰো পৰা ওলাই আহিবলগীয়া নাই, ওলাই আহিব লাগিব ইউ পি পি এল দলে। তেওঁলোকে ওলাই আহি পেলাই এটা সাহস দেখুৱালে বি টি চিৰ মানুহে তেওঁলোককো বিশ্বাস কৰিব। আমাক যেনেকৈ বিজেপি বা মিত্ৰজোঁটৰ বিৰুদ্ধে নিৰ্বাচন খেলি আহোঁতে বিশ্বাস কৰিছে, মই ভাবোঁ তেওঁলোককো বিশ্বাস কৰিব যে অহা দিনবিলাকত বি টি চিৰ বৰ্তমান বি টি আৰৰ ৰাইজে যিটো বিচাৰিছে তাৰ পক্ষত তেওঁলোক আছে। কেন্দ্ৰীয় চৰকাৰত বৰ্তমান যিখন চৰকাৰ আছে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত, তাৰ গৃহমন্ত্ৰী একেৰাহে তৃতীয়বাৰৰ কাৰণে হোৱা গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া, তাৰ পিছতে যিগৰাকী মন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়া, ৰাজনাথ সিং ডাঙৰীয়াই ৰাষ্ট্ৰীয় পতাকা লৈ, দলীয় পতাকা লৈ, আপোনালোকে জানে যে বৃহৎ নদী বান্ধৰ তলত অসমৰ খণ্ডত বৃহৎ নদী বান্ধৰ বিৰুদ্ধে আমি সিদ্ধান্ত বাতিল কৰিম, আমি বিৰুদ্ধে আছোঁ বুলি তেওঁলোকে কৰিছে। তেওঁলোকে তেওঁলোকৰ কথা সেই সময়ত নাৰাখিলে, এতিয়া তেওঁলোকে তাৰ বিপৰীতে আৰু অধিক নদী বান্ধ অসমৰ ৰাইজৰ বিপদত পেলাই তেওঁলোকে দিব বিচাৰিছে। অবভিয়াছলি আমাৰ বি পি এফ নদী বান্ধ বিৰোধী নহয়, কিন্তু ক্ষুদ্ৰ ক্ষুদ্ৰ নদী বান্ধৰ সপক্ষত আমি ইমান দিনে মাত মাতি আহিছোঁ। বৃহৎ নদী বান্ধ আকৌ যদি দিব বিচাৰিছে সেইটো আমি কোনো কাৰণত বি পি এফ দলে সেইটো সমৰ্থন কৰিব নোৱাৰোঁ আৰু আমি সদায় ক্ষুদ্ৰ বান্ধৰ সপক্ষত আমি আছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।